কি সঁচাকে এনেকুৱা কিবা হৈছিল নেকি আপোনালোকৰ? আপুনি যিটো গানটো কৈছে যে গাড়ীও বিক্ৰী কৰিছে, মই শুনা পাইছোঁ মানে আহি পেলাই যে এটা সময়ত আপুনি গাড়ীও বিক্ৰী কৰিছিলে গান কৰাৰ নামত, গান বনোৱাৰ নামত, সঁচাকে হৈছে নেকি? গাড়ী বিক্ৰী কৰা কথাটো ধুনীয়া ধুনীয়া গান বনাই টেঙা খাটৰে প্ৰণৱ খাই টেঙা খাটৰে লাটু খাই তোমাক পিছে কিমানজনে আজি চিনি পায়। বহুতৰ জীৱন গঢ়িলা গাড়ী মটৰো কিনালা গাড়ী মটৰো। স্বাগতম জানাইছোঁ ইউটিউব চেনেল নীলোৎপল চলিয়ালে। সকলোৱে গম পায় মই উজনি অসমৰ আছোঁ, চাচনি আছোঁ আৰু বৰ্তমান আছোঁ শিলকচুবাম টকৌবিল গাঁৱত। খুব সুন্দৰ এখন গাঁও, বিৰাট ভাল লাগিছে আহি। আৰু ইয়াত শ্বুটিং চলি আছে এইকেইদিন, আপোনালোকে মোৰ আপডেটসমূহ পাই আছে যে বিভিন্ন শ্বুটিঙৰ কেইবাটাও গানৰ শ্বুটিঙৰ মই মুহূৰ্তবিলাক দেখাই আছোঁ। আৰু ইয়াত বিভিন্ন জেগা মই ঘূৰিম বুলি আহিছোঁ, যেনে মেৰবিল আৰু বহুত ধুনীয়া ধুনীয়া নামফাকে আৰু এনেকুৱা বহুত ধুনীয়া ধুনীয়া জেগা আছে, মই সেইবিলাক দেখুৱাৰ চেষ্টা কৰিম। কিন্তু যিহেতু মই গানৰ কামবিলাকৰ দৃশ্যসমূহ আপোনালোকক দেখুৱাই থাকোঁ আৰু খুব ধুনীয়া দুটি গানৰ শ্বুটিং চলি আছে ইতিমধ্যে আপোনালোকে পাইছে। আৰু এটা গানৰ শ্বুটিং চলি আছে, আকাশ নিবিৰে গাইছে, আকাশ নিবিৰ আছে। প্ৰথমতে দেখুৱাইছোঁ ইয়াৰ সুন্দৰ এটা পৰিৱেশ, সকলোৱে খানা খোৱাত ব্যস্ত, শ্বুটিঙৰ পৰা অকণমান ফ্ৰী হৈ পেলাই এতিয়া চবেই খানা খোৱাত ব্যস্ত হৈ আছে। এফালে খানা খাই আছে, এফালে সকলোৱে খানা খাই আছে। পাৰ্থ এটা আছে, মই কথা পাতিম, কিন্তু প্ৰথম মই যাম আকাশ নিবিৰৰ ওচৰলৈ। কি ক'বা? প্ৰথমতে তোমাক ধন্যবাদ জনাইছোঁ আমাক অকণমান সময় দিয়াৰ বাবে। তোমাৰ ইউটিউব চেনেলৰ জৰিয়তে আমাৰ গানটো অকণমান প্ৰচাৰ কৰি দিয়াৰ বাবে তোমাক বহুত বহুত ধন্যবাদ। আৰু গানটো আমাৰ সকলোৰে মৰমৰ আমাৰ ককাইদেউ প্ৰণৱ ফুকন, তেখেতৰ পৰিচালনাত গোটেই গানটি হৈ উঠিছে। মই আৰু এইখিনিতে কৈছোঁ যে প্ৰণৱ দা হৈছে গানটোৰ আৰু এজন বিশেষ ব্যক্তি, মই তেখেতক চিনাকি কৰাই দিম। কিন্তু এটা কথা কওঁ যে গান কৰিবৰ কাৰণে মানুহে কি কি কৰে, মানে বৰ্তমান সময়ত বহু কথা ঘটি থাকে, সেই মই গোটেইখিনি কথা তেখেতৰ মুখেৰে জানিম। কিন্তু মই আপোনালোকক ক'বলৈ বিচাৰিছোঁ যে এটা সময়ত তেখেতে কাৰোবাৰ নামত, কাৰোবাক সহায় কৰাৰ নামত গাড়ী পৰ্যন্ত বিক্ৰী কৰিছিল। আচ্ছা, কিয় কৰিছিল কি নাই সেই কথা মই নকওঁ, প্ৰণৱ দাই ক'ব। কিন্তু এতিয়া গানটো আমাৰ প্ৰণৱ দা আৰু দিনেশ সোণাল ককাইদেউ দুইজনে মিলি সুন্দৰকৈ গীতটি লিখিছে আৰু মিউজিক কৰিছে আমাৰ সকলোৰে মৰমৰ ভাস্কৰ নীলম ককাইদেউ, টেঙাখাট ষ্টিং ষ্টুডিঅ'ত গোটেই কামখিনি হৈ উঠিছে। আৰু গীতটি আজি ভিডিঅ'ৰ কাম প্ৰায় সম্পূৰ্ণ হৈছে। ভিডিঅ'খিনিৰ কথা পাৰ্থতা আছে, পাৰ্থতাই খুব ধুনীয়াকৈ কৰিছে। গীতটিৰ লগত জড়িত সকলো আছে ইয়াতে, আপুনি পাব গোটেই অকল গানটো শুনো, গানটো অকণমান গুণগুণাই দিছো। ধুনীয়া ধুনীয়া গান বনাই টেঙা খাটৰে প্ৰণৱ খাই টেঙা খাটৰে লাটু খাই তোমাক পিছে কিমানজনে আজি চিনি পায়। বহুতৰ জীৱন গঢ়িলা গাড়ী মটৰো কিনালা গাড়ী মটৰো কিনালা তোমাক পিছে কিমানজনে আজি চিনি পায়। টকা পইচা শুনা নালাগে লাটু কাই, গাড়ী মটৰো না নালাগে প্ৰণৱ কাই, লাগে মাথো মৰমৰে এষাৰ মিঠা মাত, লাগে মাথো মৰমৰে এষাৰ মিঠা মাত, এষাৰ মিঠা মাত। গানটো হৈছে এইটো, খুব সোনকালে আহি আছে। নিয়ৰৰ ঘৰত আছোঁ, নিয়ৰৰ স্থানীয় যুৱক আৰু নিয়ৰকটো লগ পাই থাকোঁ গুৱাহাটীত, আজি তাৰ ঘৰলৈকে আহিলোঁ, খুব ভাল লাগিলে। মই নিয়ৰৰ লগত কথা পাতিম, কিন্তু মই প্ৰণৱ দাৰ ওচৰলৈকে যাবলৈ বিচাৰিছোঁ। কি সঁচাকে এনেকুৱা কিবা হৈছিল নেকি আপোনালোকৰ? আপুনি যিটো গানটো কৈছে যে গাড়ীও বিক্ৰী কৰিছে, মই শুনা পাইছোঁ মানে আহি পেলাই যে এটা সময়ত আপুনি গাড়ীও বিক্ৰী কৰিছিলে গান কৰাৰ নামত, গান বনোৱাৰ নামত, সঁচাকে হৈছে নেকি? গাড়ী বিক্ৰী কৰা কথাটো বাৰু হয়, বাৰু গাড়ীখনটো বিক্ৰী কৰিছোঁ বাৰু, কিন্তু এইটো নহয় যে গানটো কাৰোবাক আঘাত কৰিবলৈ মই গানটো কৈছোঁ, এইটো নহয় বাৰু। কিন্তু মই কৈছোঁ যে কি, যিজন মানুহে যিখিনি ক্ষেত্ৰত হওক, সামাজিক ৰাজনৈতিক বা সামাজিক সাংস্কৃতিক ক্ষেত্ৰতে হওক, মানুহজনক আগুৱাই, এজন মানুহে যেতিয়া আগুৱাই লৈ যায়, সেই মানুহজনে পিছত মানে যেতিয়া আগবাঢ়ি যায়গৈ, বহুত ওপৰলৈ যায়গৈ, তেতিয়া কিন্তু যিজন মানুহ আগবাঢ়লৈ যায় তেওঁ কিন্তু কৃতজ্ঞতাকণ স্বীকাৰ কৰিবলৈ পাহৰি থাকে। পিছত লাষ্টত গৈ পেলাই তেওঁ মানে ধৰক এনেকুৱা এটা পৰ্যায় পাইগৈ, ধৰক মানে মাত খাৰ দিবলৈও পাহৰি থাকে, সময় নাথাকে। সেইকাৰণে মিঠা মাত, আৰু আমাকতো টকা পইচা নালাগে, মাত খাৰহে প্ৰয়োজন। গতিকে কি কাৰণে আমি কামটো কৰিছিলোঁ, আজি আমি
গান আজি নিজে নাগাই পেলাই আনক গুৱাইছো তো গতিকে সেই বস্তুটো বুজি নুঠাৰ কাৰণে অলপ বেয়া লাগে গানটো গানৰ কিন্তু গানটো এটা এনেকুৱা ধৰণৰ মানে গানৰ মাজেৰে মানে প্ৰণৱ ফুকন এটা উদাহৰণহে প্ৰণৱ ফুকন এটা উদাহৰণহে কিন্তু এনেকুৱা প্ৰণৱ ফুকন ঢেৰ আছে মানে কথাটো সেইটোৱে মানে বৰ্তমান সময়ত সেইটো অকণমান বেছিকৈ দেখা গৈ যায় নেকি কাৰোবাক সহায় কৰিলে সহায় কৰাৰ পিছত এটা পৰ্যায় পালে তাৰপিছত কিন্তু আপোনাক মাত খাই দিবলৈও সময় নাথাকে বা আপোনাৰ কথা ভাবিবলৈও টাইম নাথাকে এনেকুৱা হয় বৰ্তমান সময়ত চলি আছে একদম চলি আছে সেইটো কাৰণে আচলতে বহুত মই বহুতজনৰ বহুত মানুহ আচলতে এইটো অভিযোগ আছে তো গতিকে সেইকাৰণে আমি মানে দিনেশ কোৱাইদেউ মই মিলি মিলি অলপ এনেকুৱা ধৰণৰ গান এটা মানে বিতুকমী গান এটা এবাৰ বনাই পেলাইছোঁ কিন্তু কাকো মনত আঘাত দিবলৈ নহয় যাতে নেক্সট জেনেৰেশ্যনে যাতে এনেকুৱা ধৰণৰ মানে নকৰে আচলতে যিবোৰ উঠি অহা প্ৰজন্মই যাতে এনেকুৱা ধৰণৰ ভুল নকৰে সেইটো এটা আমাৰ এটা মেছেজ যাব বুলি ভাবিছোঁ মানে গানটো যিটো কথা গানটোৰ যিখিনি কথা সেইখিনি আপোনাৰ বাস্তৱ জীৱনৰ লগত খুব মিলে যেন লাগিছে হ'ব পাৰে বাৰু সেইটো নকওঁ বাৰু মই কিন্তু কথা হ'ল কি গানটো মোৰ মই কাকো আঘাত মই আগতেই কৈছোঁ আঘাত কৰিবলৈ কৰা নাই কিন্তু গানটো মই কাকো আঘাত কৰিবলৈ কৰা নাই কিন্তু কোনোবাই যদি ভাবে যে মই গানটো যে এনেকুৱা কৰিলে তেনেকুৱা কৰিলে মানে গানটো মোকে কাৰোবাৰ মাজতে চুই গৈছে মই নাজানো কিন্তু মোকতো কৈছে বুলি মই নাই কোৱা কিন্তু হ'ব পাৰে কাৰোবাক চুই যাব পাৰে নাজানো ধন্যবাদ জনাইছোঁ আৰু পৰৱৰ্তী পৰ্যায়ত মই আপোনালোকক দেখুৱাম আৰু আমাৰ নামৰূপৰ সকলোৰে মৰমৰ দিনেশ কাই ল'ৰা বিতুপন সোণোৱাল আৰু অভিনয় কৰিছে গীতটিত অকণমান ন কেনেকুৱা এই লাভদায় কোৱাৰ কাৰণে অলপ সৰু আপোনাৰ ছাপৰ্টিং ৰোল এটা কৰিছোঁ সৰু সুৰাকৈ গানটো মিঠামত আশা কৰিছোঁ যে ৰাইজে এখনি ল'ব খুব ভাল হৈছে গানটো ধুনীয়া হৈছে এই লাভদায় কোৱাৰ নিচিনা এটা উদাহৰণ এটা মানে দিব বিচাৰিছে নতুন প্ৰজন্মৰ কাৰণে যি হওক এখন মিঠামত দিলে মানুহ ভাল লাগে সেইখিনিয়ে আৰু ধন্যবাদ দেখালে শকৰাপত কিন্তু আমোদকৈ সৰু কিন্তু দেই আমাৰ তাৰ ওচৰত থিয় হ'বলৈ অলপ লাজে লাগে আমাৰ প্ৰাৰ্থনা আছে খুব ধুনীয়াকৈ ভিডিঅ'টো সজাইছে এটা কনচেপ্ট লৈ পেলাই আৰু ইতিমধ্যে আমি এইকেইদিন আপোনালোকে পাই আছে মই যিকেইটা ভিডিঅ' আপলোড কৰিলোঁ আপোনালোকে তাত পাব উহুটো গম পায় আপোনালোকে প্ৰাৰ্থনাই সুন্দৰকৈ কৰিঅগ্ৰাফি কৰিছে কি ক'ব উহুটো এটা বেলেগ এটি কনচেপ্টৰ গীত আজি যিটো কৰি আছোঁ মিঠামাত এইটো এটা সম্পূৰ্ণ এটা বেলেগ দুটা ভিন্ন প্ৰকাৰৰ গীত দুটা ভিন্ন প্ৰকাৰৰ ভিডিঅ' হ'বগৈ আৰু আজিৰ যিটো গীত এনেকুৱা গীত খুব কম ওলাই আছে আৰু প্ৰণৱদাই যিখিনি ক'লে লাটুদাই যিখিনি ক'লে বা আকাশৰ যিখিনি ক'লে সম্পূৰ্ণৰূপে আজিৰ ক্ষেত্ৰখনত এনেকুৱা ঘটনা ঘটি আছে মোৰ লগতো তেনেকুৱা হৈছে বহুতখিনি আৰু এইটো নহয় যিহেতু কৰিঅ'গ্ৰাফি কৰে বিভিন্ন সময়ত বিভিন্ন নতুন প্ৰজন্মক আপোনালোকে সুবিধা কৰি এটা পৰ্যায়লৈ উলিয়াই লৈ যায় কিন্তু পিছত হয়তো নামটো ক'বলৈ বা ক'ৰবাত মাত খাই আছে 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 তেনেকুৱা যথেষ্ট আছে মই এতিয়া নাম ক'ব নিবিচাৰোঁ আৰু প্ৰথম কথা এনেকুৱা হ'ল পিছত এনেকুৱা হৈ যায়গৈ যে চিনি নোপোৱা নিচিনা হৈ এতিয়া মানে যিখন যিটো ঘৰত আহি বা যিখন কাঁহীত আহি ভাত খাই গৈছে নেক্সট তেওঁলোক যেতিয়া ডাঙৰ হৈ যায়গৈ ডাঙৰ হৈ যোৱাৰ পিছত সেইখন কাঁহীত আহি ঘূৰি ভাত খাবলৈ টান পায় ইমান লেতেৰা এনেকুৱা এটা শব্দ ক'বলৈ আহে কিবা ক'বলৈ আহে তেনেকুৱা বহুত আছে আজিকালি আৰু যাৰ মেণ্টেলিটি যেনেকুৱা তেনেকুৱা হ'বই আচলতে কথাটো হ'ল এইটোৱে গতিকে আমাৰ উদ্দেশ্যটো হৈছে আমি গানটোত এটা ভিডিঅ'টোত এটা মেছেজ দিয়া যে আৰু মেছেজটো যিমানখিনি পাৰোঁ সঠিকভাৱে মানে ইয়াক ধন্যবাদ জনাইছোঁ ইমানখিনি সময় দিয়াৰ কাৰণে আৰু সকলোকে দেখুৱাইছোঁ এনেকৈ এতিয়া আমি নেক্সট এটা লোকেশ্যনলৈকে যাম সেয়া আপোনালোকক দেখুৱাম মিঠামাত আৰু যিহেতু মই কৈছোঁৱেই যে নিয়ৰৰ ঘৰত আছোঁ সুন্দৰ লাগিলে আজি বহুদিনৰ পিছত লোকেল ল'ৰা চাচনি টকুবিল জেগা কচুবিল টকুবিল প্ৰেম চেমত কৰি গ'লে দিগদাৰ হৈ যাব মই চাচনি মেৰবিল যিখন মেৰবিলৰ ওপৰত মেৰবিলৰ খুব সুন্দৰ হিষ্ট্ৰী এটা আছে তাৰ ওপৰত মই ভিডিঅ' বনাম আপোনালোকে চাব আৰু আৰু বিশেষ একো নকওঁ এনেকৈ বিভিন্ন আপডেটসমূহ মই দি গৈ থাকিম আপোনালোকে চাই গৈ থাকিব আৰু এতিয়া আমি নেক্সট লোকেশ্যনলৈকে যাম তাৰ লগতে আৰু এটা কথা কওঁ এই যে গানটো কৰিছে খুব ধুনীয়া এটা কনচেপ্টত গৈছে হয় আচলতে কি হয় বিভিন্ন সময়ত বিভিন্নজনে মানুহক এটা পৰ্যায়লৈ আগবঢ়াই নিয়ে কিন্তু তাৰপিছত কৃতজ্ঞতা স্বীকাৰ কৰিবলৈ বা মাত খাই দিবলৈ বহুতো টাইম নাথাকে গতিকে এনেকুৱা নহওক উঠি অহা যি প্ৰজন্মই মাজত তেনেকুৱা এটা পৰিৱেশ নাহক মই সেয়া আশা কৰিম এই ভিডিঅ'টোৰ যোগেদি আৰু ধন্যবাদ জনাইছোঁ সকলোকে
বিদায় লওঁ বেলেগ এটা লোকেশনত যাম থেংক ইউ